তুমি মোৰ বিষাদৰ বিজ্ঞাপন। কবি জাহ্নৱী নাথ শইকীয়া। শুনিছানে তুমি উজাগৰি ৰাতিৰ কোলাত শব্দৰ কোলাহল? ভাৰাক্ৰান্ত সময়বোৰত প্ৰসৱ বেদনাত সিহঁতবোৰৰ চটফটনি। সিহঁতবোৰেই চোন মোৰ শূন্য সময় নিচুকাই। গাতে গা লাগি থকা শব্দবোৰে ঠেহ পাতে, চুমা খায়, সাৱতে এফালৰ পৰা সজাই, কেতিয়াবা পথালিকৈ, কেতিয়াবা দীঘলকৈ, আৰু কেতিয়াবা চুটিকৈ, আৰু কেতিয়াবা শাৰী শাৰীকৈ মৌন হৈ যেন মোৰেই শোকসভা পাতে। তিয়নি পিন্ধি দুখৰ বন্যাত গাটো তিয়াই পুনৰ নতুন সাজ পিন্ধে। ৰাতিৰ আন্ধাৰে এঙামুৰি দিয়াৰ পৰত লাহে লাহে পোহৰ হৈ সোমাই আহে এমুঠি আশা। দেখিছানে কেতিয়াবা কোনোবা অজান কবিৰ প্ৰেমৰ কবিতাই অঘৰীৰ চোতালত দলিচা পৰা? মৃত আত্মাৰ মৃত্যুৰ পাতুৰি বিয়পাই ৰমলিয়াই ফুৰা। কথাবোৰ চোন এতিয়া সাঁথৰ লাগে। খুটি খোৱা সময়বোৰ চোন এতিয়া বিপন্ন যেন লাগে। মোৰ হিয়াৰ সুবাসত উজ্বলি উঠেনে আজিও তোমাৰ হিয়াত মনালিছাৰ হাঁহি? বুজিবানে তুমি মোৰ গোপন ব্যথা? তোমাৰ হাতখন মোৰ বুকুতেই থোৱা। ময়ো এটি প্ৰাৰ্থনা হওঁ। মোৰ বাবে শলিতা হৈ জ্বলা কলিজাটো এবাৰ সামতি লওঁ। মাথো এবাৰ তোমাৰ প্ৰেমেৰে মোৰ হৃদয়খন জখিবলৈ দিয়া। শৰতৰ কহুৱাই হালি জালি নাচিব তোমাৰ দুবাহুত। নিয়ৰ মুকুতাই পিন্ধাব প্ৰেমৰ মুকুট। পলাশ শিমলুৰ ৰঙেৰে উতলা ফাগুনৰ পা বলিব। আমাৰ চোতালত বসন্ত নামিব। সপোনবোৰ আঁতৰি আনিম। তৰাৰ দেশৰ সাধু কথাৰ দৰে থপিয়াই আনিম যোনটোৱে সাৱটিব আমাক, আৰু আমি সাৱটি